বর্তমান অসমত যিদরে কা আইন রূপায়ণ করবলে বিচাৰিছে তার বাবে আমি তীব্র ভাষাৰে গৰিহণা দিছো। এয়া বর্তমানৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার অহংকার আৰু প্রাক্তন মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল ডাঙরিয়ার বিফলতার উদাহরণ। রাইজে বিচাৰিছে বাস্তব সমস্যাবোৰ সমাধান হোক। এতিয়া আধার কার্ড নথকা বাবে বহুত মানুহে রাশন পোৱা নাই, NRC ভিতর অন্তর্ভুক্ত নোহার বাবে বহুতর যথেষ্ট অসুবিধা, কিন্তু এইখিনি মানুহক সহায় করাতকৈ বর্তমান সরকার আজি কা আইন বলবৎ করবলে বিচাৰিছে। আমি বিচাৰিছো যে আজি আমাৰ অসমৰ ভিতৰত জন্ম হোৱা বঙালী মানুহ আজি তেওঁলোকে NRC ভিতৰত সোমাই নিজকে চিনাকি এজন ভাৰতীয় নাগৰিক হিচাপে দিয়ক, কিন্তু এইখন চৰকাৰ কা আইন জৰিয়তে তেওঁলোকক বাংলাদেশী এটা দাগ তেওঁলোকৰ ওপৰত লগাবলৈ বিচাৰিছে। যিসকলৰ আজি অসমত জন্ম হ'ল, অসমীয়া ভাষা শিকিছে, আজি আমাৰ বিভিন্ন সমাজত উচ্চ স্তৰত এটা তেওঁলোকে সুবিধা পাইছে বা কাম কৰিছে, আজি চৰকাৰৰ গাফিলিটিৰ বাবে NRC ভিতৰত নথকা সত্ত্বেও আজি NRC ভিতৰত সোমাবলৈ চেষ্টা কৰিব লাগে, কিন্তু এইখন চৰকাৰ কা আইন জৰিয়তে তেওঁলোকৰ ওপৰত আজি বাংলাদেশী এটা দাগ লগাবলৈ বিচাৰিছে। আমি তাৰ বাবে এখন চৰকাৰৰ নীতি নিয়ম ওপৰত আজি আমি বিভিন্ন আমি কাৰ্যসূচী হাতত লওঁ, এটা সিদ্ধান্ত আমি লৈছোঁ। আজি অসমৰ গৃহ বিভাগ কয়লা মাফিয়া, হিল মাফিয়া, সিন্ডিকেট মাফিয়াৰ বাবে কাম কৰি আছে। তেওঁলোকৰ গাড়ী অহা যোৱা ভালকৈ কৰিব পাৰে, বিভিন্ন মন্ত্ৰীসকলৰ মাহৰ যে কমিশ্যন পাব লাগে সেই ব্যৱস্থাটো অক্ষুণ্ণ হৈ থাকক, তাৰ বাবে গৃহ বিভাগ কাম কৰিছে। কিন্তু আজি গাঁৱৰ ভিতৰত ঘৰৰ ভিতৰত যি ধৰণৰ মারপিট হৈছে, ল'ৰা ছোৱালী যি ধৰণৰ আজি তেওঁলোকৰ ওপৰত আজি নিৰ্যাতনৰ আমি বিভিন্ন আমি খবৰবোৰ পাই আছো, এই ক্ষেত্ৰত গৃহ বিভাগ বিফল। কিন্তু হয় আজি ড্ৰাগছে কওক, আজি কয়লা মাফিয়াই কওক, আজি বালি মাফিয়াৰ কথাই কওক, আজি গৃহ বিভাগ মাফিয়াৰ লগত জড়িত হৈ থকা এজনো মানুহ ধৰিব পৰা নাই। কিয়? গোটেই বিভাগটোৱে মুখ্যমন্ত্ৰীয়ে চাইছে, কোনটো বিভাগে এজন মন্ত্ৰীয়ে চাইছে, শিক্ষা বিভাগেও মুখ্যমন্ত্ৰীয়ে চাইছে, স্বাস্থ্য বিভাগেও মুখ্যমন্ত্ৰীয়ে চাইছে, PWD বিভাগেও মুখ্যমন্ত্ৰীয়ে চাইছে, গোটেইবোৰ বিভাগে মুখ্যমন্ত্ৰীয়ে চাইছে। তো সেইকাৰণে বেলেগক দুখ দি কি লাভ আছে? তেওঁলোকৰ ওচৰত ক্ষমতা নাই, সুবিধা নাই। তো ইয়াতে আজি মুখ্যমন্ত্ৰীৰ দায়িত্বটো ল'বই লাগিব। আজি এই ফ্লাইঅভাৰবোৰ তেওঁলোকে ইমান এষ্টিমেটকৈ বেছি কিয় তেওঁলোকে টেণ্ডাৰ বনাইছে? আজি ভাৰতৰ ভিতৰত আটাইতকৈ দামী ফ্লাইঅভাৰ অসমৰ ভিতৰতে গুৱাহাটীৰ ভিতৰত আমি বনোৱা দেখা পাইছোঁ। তাৰ কাৰণ কি? আজি জল সম্পদ বিভাগ মাথৰি ছিঙি গৈছে, কিন্তু যি কণ্ট্ৰাক্টৰ সেই ঠিকা পালে আকৌ তেওঁক মেৰামতি কৰিবলৈ ঠিকাটো দিছে। তাৰ কাৰণ কি? সেই আজি গৃহ বিভাগত কোনোবাই যদি এজন ছাত্ৰীয়ে যদি কবিতা লিখে, সেই পুলিচে গৈ সেই ছাত্ৰীগৰাকীক জেললৈ পঠাই দিয়ে। কিন্তু যেতিয়া কয়লা মাফিয়া কোনোবা চলাই আছে, ড্ৰাগছ মাফিয়া চলাই আছে, তাত গৃহ বিভাগৰ আমি কোনো পদক্ষেপ আমি দেখা পোৱা নাই। এই ক্ষেত্ৰত আজি অসম ৰাইজে সতৰ্ক হৈছে আৰু মোৰ বিশ্বাস যুৱ প্ৰজন্মৰ ওপৰত যে তেওঁলোকে অসমখন সুস্থ হোৱাটো বিচাৰে আৰু পৰৱৰ্তী সময়ত তেওঁলোকে উচিত সিদ্ধান্ত ল'ব। যুৱকসকলক ৰাজনীতিত আৰু সোমাবলৈ বেয়া ৰাজনীতিৰ প্ৰতি আৰু সতৰ্ক হ'বলৈ মই বিনম্ৰ আহ্বান জনাইছোঁ।